ৰাতি মাছ ৰাতি মানে দুৱাৰত খট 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 কৰি কিবা শব্দ শুনি আছে। দেখিছে যে দুটা হাঁহৰ কণী আকৌ দুৰান্ত গতিত ঘূৰি পেলাই উভতি গৈছে, মাটি চাকিকেইটা আকাশলৈ উৰি গুচি গৈছে। তেওঁলোকে ৰাতি আহোঁতে ঘৰলৈ আহোঁতে এই মানুহজনক বা মদ ভাং খাই আহিছিলে বা কিবা অন্য বস্তু খাই আহোঁতে তাত দেৰি হোৱাৰ কাৰণে তাক দেৱতাই ধৰিছে। নিউজ এইটিনৰ সমদৰ্শকক স্বাগতম জনাইছোঁ, মই নিহাৰিকা। যাদুবিদ্যা, তন্ত্ৰবিদ্যা, এই সকলোবোৰ বস্তু এতিয়া সকলোৰে মনত কৌতূহলৰ সৃষ্টি কৰে, নহয় জানো? হয়, আমি সেই ঠাইলৈ যাবলৈ ওলাইছোঁ যি ঠাইত যাদুৰে, তন্ত্ৰবিদ্যা, মন্ত্ৰ উচ্চাৰণেৰে মানুহক গৰু, ছাগলী, জন্তুলৈ সলনি কৰি দিবলৈ পাৰিছিল বা নিজেও ৰূপ সলনি কৰিব পাৰিছিলে। স্থানীয় লোকৰ লগত কথা পাতিম আৰু জানিবলৈ চেষ্টা কৰিম যে আচলতে এই কথাবোৰ কিমান দূৰ সঁচা। তো বলকচোন, যাওঁ মায়ঙলৈ। পুৱা 8 বজাতে নিউজ 18 অসম নৰ্থ ইষ্টৰ অফিচৰ পৰা আমি ওলালোঁ মায়ঙলৈ বুলি। গুৱাহাটীৰ অতি ব্যস্ত ঠাই গণেশগুৰিত অৱস্থিত নিউজ 18 অসম নৰ্থ ইষ্টৰ কাৰ্যালয়টো। গুৱাহাটীৰ পৰা মায়ঙলৈ দূৰত্ব প্ৰায় 40 কিলোমিটাৰমান। এনেদৰে ট্ৰেফিকৰ মাজেৰে 6 মাইল হৈ চন্দ্ৰপুৰৰ পথেৰে আমি আমাৰ মায়ঙৰ যাত্ৰা আৰম্ভ কৰিলোঁ। লাহে লাহে এইখিনিৰ পৰা মহানগৰীৰ প্ৰভাৱ আঁতৰিছে। আমি আহি আহি পানী খাইটি পাইছোঁ। কাষতে আছে ডাউন টাউন ইউনিভাৰ্চিটি। লাহে লাহে ব্যৱসায়িক কেন্দ্ৰলৈ পৰিণত হৈছে পানীখাইটিৰ সৰু চেণ্টাৰটো। মায়ঙলৈ যোৱা পথত আমি পাইছিলোঁ প্ৰাচীন শিলৰ মাজত থকা এটা ঐতিহাসিক মন্দিৰ। ব্ৰহ্মপুত্ৰৰ কাষতে হাতীৰ সুৰৰ দৰে আকৃতিৰ দুটা শিলৰ তলতে আছে এটা গুহা। আজিলৈ সময় কম হ'ল, পৰৱৰ্তী সময়ত লৈ যাম মন্দিৰটোৰ ভিতৰলৈ, দেখুৱাম হাতীশিলা মন্দিৰৰ বহু নজনা কথা। লুইতৰ কাষে কাষে একা বেকা পথেৰে গন্তব্যস্থল মায়ঙলৈ আমাৰ যাত্ৰা। পথৰ দুয়োকাষে থকা ওখ ওখ গছে যেন হাত পাতি ধৰিছে ৰাস্তাটো। চাৰিওফালে কেৱল সেউজীয়া আৰু লুইতৰ বালিচৰে দুগুণে বৃদ্ধি কৰিছে পথটোৰ সৌন্দৰ্য। পথৰ কাষত মাজে মাজে দেখা যায় 2 এজোপা হিজল গছ। নগৰীকৰণৰ প্ৰভাৱত হেৰাই যাবলৈ ধৰা গ্ৰাম্য জীৱনৰ নিখুঁত ছবিখন এতিয়াও মায়ঙৰ গাঁওসমূহত দেখিবলৈ পোৱা যায়। ৰাস্তাৰ কাষে কাষে পোৱা প্ৰতি ঘৰৰ সন্মুখত লাৱৰ হেণ্ডালি, গোবৰৰ দৌ, চোতালৰ গাতে লাগি থকা গোহালি ঘৰ, ভঁৰাল, এইবোৰেই গ্ৰাম্য জীৱনৰ বিনন্দীয়া পৰিৱেশ। আমি আহি আহি উপস্থিত হলোহি ৰজা মায়ং। ৰজা মায়ঙৰ পাহাৰৰ বুকুত লুকাই আছে বহু ইতিহাস। জনশ্ৰুতি অনুসৰি এই ৰজা মায়ঙৰ পাহাৰৰ গভীৰত এসময়ত কঠোৰ সাধনা কৰিছিল জ্যোতিষী আৰু তান্ত্ৰিকসকলে। পাহাৰৰ গাতে লাগি থকা ব্ৰহ্মপুত্ৰৰ এইখিনি ঠাইতে আহি মেলিছেহি কপিলী নৈ। ত্ৰিভুজাকৃতিৰ এই স্থানতে পোৱা যায় বহু ঐতিহাসিক সমল। মায়ঙলৈ আৰু কিছুদূৰ বাকী আছে আৰু মায়ঙলৈ যোৱা পথত আমি এটা মন্দিৰলৈ আহি পাইছোঁ। নামঘৰটোৰ পিছফালে দেখিছেনে খুব পাথৰ আছে, ডাঙৰ ডাঙৰ পাথৰ আছে। প্ৰচলিত কথা অনুসৰি এই পাথৰখিনিতে বহি তান্ত্ৰিক আছিলে, যিসকল তান্ত্ৰিক আছিলে তান্ত্ৰিকসকলে এই পাথৰসমূহতে বহি তপ কৰিছিলে। মায়ঙৰ ইতিহাস আৰু যাদৱ বিদ্যা সম্পৰ্কত জানিবলৈ আমি লগ ধৰিছিলোঁ তাৰে স্থানীয় এগৰাকী গৱেষক ডক্টৰ উৎপল নাথ।
এয়া মায়ং ভিলেজ মিউজিয়াম এণ্ড ৰিচাৰ্চ চেণ্টাৰৰ ফাউণ্ডাৰ ছেক্ৰেটাৰী। প্ৰথমতে ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু আমাৰ যিহেতু মায়ঙৰ এটা যাদুকৰী সভ্যতা আছিল, মায়াময় সভ্যতা, যিটো হেৰাই যাব ধৰিছে ক্ৰমে ক্ৰমে, আমি সেইটো উপলব্ধি কৰিলোঁ। এতিয়া সংগ্ৰহালয়টোত মূলতঃ আমি মায়ঙৰ যিটো যাদুকৰী সভ্যতা, যিটো ঐতিহ্য, সেইটোকে সংৰক্ষণৰ প্ৰচেষ্টা চলাইছোঁ। সেই তন্ত্ৰ মন্ত্ৰ সাধনা কামাখ্যাত যেনেকৈ চলিছিল, মায়ঙতো চলিছিল। মায়ঙৰ পৰা কামাখ্যালৈ বহুত বেছি নদী পথেৰে নহয়, 30 কিলোমিটাৰ মাথো নিলগত। আৰু কামাখ্যাৰ যিসকল তান্ত্ৰিকে চৰ্চা কৰিছিল, সেই একে সময়তে তেওঁলোকে মানে উপযুক্ত স্থান বিচাৰি হয়তো মায়ঙলৈ আহিছিল। আমাৰ মায়ঙত যিখিনি শৈল ভাস্কৰ্য আছে, সেই শৈল ভাস্কৰ্যখিনি আমাক এই কথাৰ ইংগিত দিয়ে যে একে সময়তে সেই কথা, কাৰণ শৈল ভাস্কৰ্যবোৰ বেছি সংখ্যকেই সপ্তমষ্টম শতিকাৰ অন্তৰ্গত। এতিয়া সেই তন্ত্ৰ মন্ত্ৰবোৰৰ সাধনা দীৰ্ঘদিনলৈকে মায়ঙত চলি থাকিল, প্ৰায় 1800 শতিকালৈকে চলি থাকিল। 1800 শতিকাৰ পিছত কিছু তন্ত্ৰ মন্ত্ৰৰ সাধনা হেৰাই গ'ল, কিন্তু আমি গোটেই অঞ্চলটো চাৰ্ভে কৰিছোঁ। চাৰ্ভে কৰি মানুহৰ ঘৰে ঘৰে কিছুমান পৌৰাণিক পুথি পাজি পাইছোঁ, সাঁচিপাতত লিখা, গছৰ পাতত লিখা, তোলা পাতত লিখা পুথি পাজি 400তকৈও অধিক তন্ত্ৰ মন্ত্ৰৰ পুথি পাইছোঁ, যিসমূহ আমি কিছু সংখ্যক সংগ্ৰহ কৰি আমি সংগ্ৰহালয়ত ৰাখিছোঁ আৰু কিছু সংখ্যক এতিয়াও মানুহৰ হাতে হাতে আছে। আমি সেইবোৰত পাইছোঁ যে নিদ্ৰা বান, টেকেলি বান, ঠুমুৰি বান, উৰণ মন্ত্ৰ, মানুহ উৰিব পৰা, লক্ষী মন্ত্ৰ, মানুহ অদৃশ্য হ'ব পৰা, তাৰপিছত মালশ্ৰম মন্ত্ৰ, মানুহৰ নিজৰ শৰীৰৰ শক্তি বৃদ্ধি কৰিব পৰা মালশ্ৰম মন্ত্ৰ, তাৰপিছত আপোনাৰ অগ্নিবাণ মন্ত্ৰ, জ্বলন্ত মাটি চাকি আকাশেদি উৰুৱাই পঠাব পৰা, হাঁহৰ কণী মাজ ৰাতি চলাই চলাই কাৰোবাক আক্ৰমণ কৰিব পৰা, এনেকুৱা ধৰণৰ তন্ত্ৰ মন্ত্ৰ কিছুমান আমি লিপিবদ্ধ ৰূপত পাইছোঁ, যিবোৰৰ সাধনা এটা সময়ত মায়ঙত আছিল, কিন্তু আজিৰ তাৰিখত সেই সাধনাসমূহ হেৰাই গৈছে, আমি মন্ত্ৰপুথিত মাথো পাইছোঁ। সেইখিনি আছিল আচলতে আমি যিটো ব্লেক মেজিক বুলি কওঁ। ব্লেক মেজিক বুলি ক'লে আচলতে যিবোৰ আনৰ অপকাৰ কৰিবৰ কাৰণে বা অস্বাভাৱিক কিছুমান কাণ্ড মানে ৰূপায়ণ কৰিবৰ কাৰণে যিবোৰ ব্যৱহাৰ কৰে সেইবোৰ ব্লেক মেজিক। আৰু যিখিনি হোৱাইট মেজিক, তাৰমানে মানুহৰ মংগলৰ কাৰণে, সমাজৰ মংগলৰ কাৰণে ব্যৱহাৰ কৰে, সেইখিনিক হোৱাইট মেজিক বুলি কয়। মায়ঙৰ যিবোৰ বেজ কবিৰাজ, এই বেজ কবিৰাজ কবৰে একসকলে এটা সময়ত মন্ত্ৰৰ বলেৰে বাঘ ধৰিছিল। মন্ত্ৰৰ বলেৰে বাঘ ধৰাৰ দৃশ্যটো আমি ইয়াত খুব সুন্দৰকৈ উপস্থাপন কৰিবলৈ চেষ্টা কৰিছোঁ। আৰু 1960 চনলৈকে এই ঘটনাটো ঘটিছিল, মানে যেতিয়াই গাঁৱত বাঘে উপদ্ৰৱ কৰে, গৰু ছাগলী খায়, তেতিয়াই মানে মানে গাঁৱৰ ৰাইজে ৰজা ঘৰত বহে। আমাৰ এতিয়াও পৰম্পৰাগত ৰজা আছে, কিন্তু এটা সময়ত এনেকৈ বাঘ ধৰিছিল। বেজসকলে বিষবাণ মন্ত্ৰ ইউজ কৰিছিল, বাঘটোক বিষেৰে জৰ্জৰিত কৰি দিছিল। তাৰপিছত ধৰক আকৌ বাঘবোলন মন্ত্ৰ আছে, বাঘবোলন, এইবিলাক মন্ত্ৰ আমি পাইছোঁ। বাঘবোলন মন্ত্ৰেদি বাঘটোক বোলাই আনিছিল, বোলাই মানে মাটি লৈ আহিছিল। তাৰপিছত আকৌ শেষত মানে বান কাটা মন্ত্ৰ ব্যৱহাৰ কৰে। আৰু এনেকৈ শেষত বেজজন ভিতৰত আছে, আপোনালোকে চাওক, চাৰিওফালে জালেদি বেৰি আছে, বাঘটো ভিতৰত আছে আৰু ভিতৰত এজন বেজ আছে। এই বেজজনে হৈছে চোৰা বেজ বিখ্যাত, যিয়ে জীৱনকালত 40টাতকৈ অধিক বাঘ এনেকৈ মন্ত্ৰৰ বলেৰে ধৰি বশ কৰিছিল। আৰু তেওঁক বাঘে গৈ পেলাই তেওঁ ভৰিত দীঘল দি পৰে। আৰু এই ঘটনাটো দেখা মানুহ এতিয়াও মায়ঙত জীয়াই আছে। মোৰ দেউতায়ো দেখিছিল, মোৰ দেউতাই নিজে এখন কিতাপ লিখিছে, মায়াৰ ৰাজ্য মায়ঙৰ কাহিনী বুলি, তাত এই ঘটনাটো লিখিছে। আৰু গাঁও অঞ্চলত এতিয়াও আছে এই ঘটনা দেখা, বাঘে কেনেকৈ, বনৰ বাঘে বেজৰ ভৰিত গৈ দীঘল দি পৰে। এইটো হিপ্নটাইজ কৰা, হিপ্নটাইজ, বাঘটো হিপ্নটাইজ কৰে। আৰু শেষত এইটো বাঘ মৰা উৎসৱলৈ তেনেকৈ ৰূপান্তৰিত হয়। মায়ঙৰ আৰু নজনা কথাৰ বিষয়ে জানিবলৈ আমি উৎসুক হৈছিলোঁ। আমি লগ ধৰিছিলোঁ তাৰে স্থানীয় বেজ হৰেণ ডেকা। তেওঁ কৈ গৈছিল মায়ঙৰ যাদু আৰু বিশ্বাসৰ বহু কেইটা কাহিনী, শুনিলে আচৰিত লগা অবিশ্বাস্য কাহিনীৰে ভৰপূৰ মায়ং। এগৰাকী বেজৰ ঘৰত উপস্থিত হৈছোঁহি, তেখেতৰ নাম হৰেণ ডেকা, আৰু মই তেখেতৰ লগত কথা পাতিবলৈ চেষ্টা কৰিম। তেখেতে আমাক জনাব, যাদুৰ বিষয়ে জনাব। জেগাবিলাক জংঘলী জেগা আছিলে, বাঘে গৰু মাৰে, বাঘো মন্ত্ৰ দি বান্ধে, হাবিত বান্ধি পেলাই আকৌ জাল ঘেৰ দি হেনে বাঘটো সোমোৱাব, সোমোৱাই কৰি ৰাইজে দুদিন তিনিদিন ৰাখিব জালৰ ভিতৰত, ৰাখি তামচা চাব, ফূৰ্তি কৰিব, কৰি 2-3 দিনৰ পাছত বাঘটো পাছত উলিয়াই মাৰে। বাঘ বান্ধাও মন্ত্ৰ আছিল আগত, এতিয়া এইবিলাক যাদু মন্ত্ৰ আছে, এতিয়াও নোহোৱা নহয়। এতিয়া কিছুমান মানুহে কিবা যাদু মন্ত্ৰ কৰে ঘৰত, মানুহক বেমাৰ জপাই দিয়ে, এনেকুৱা বহুত এতিয়াও চলি আছে জেগা লৈ লৈ। সেইবিলাক মই বহুত ভাল কৰিছোঁ। এজনক ভূতে ধৰিছে, তাক সেই ভূতে ধৰা মানুহটোৰ লক্ষণটো পোৱা যায়। কেনেকুৱা কেনেকুৱা লক্ষণ ফুটি উঠে?
কিছুমানে মানুহজনৰ নামাতে, কিছুমানে খুব বকে, বহুত খেদিছোঁ মই, বহুত বহুত মাৰিছোঁ, বেটাৰে কোবাওঁ, এডালেৰে কোবাইছোঁ মই। যদি সোধা যায় তুমি ক'ৰ পৰা আহিছা, ক'ৰবাৰ শ্মশানৰ পৰা আহিছা নে কোনোবা মানুহে পঠাইছে, এইবিলাক সোধা যায় নহয়, সুধিলে যদি নকয় তেতিয়া কোপ দিয়া যায়, তেতিয়া উত্তৰটো দিব, মই বোলে আমাক শ্মশানৰ পৰা আহিছোঁ। আপুনি আমাক হেৰি কওকচোন, আমাৰ আমি যিকেইগৰাকী অতিথি আহিছোঁ, আমাৰ যাতে কোনো বাটে পথে অপায় অমংগল একো নহয়, আপুনিতো তেনেকুৱা কিবা কিছুমান হেৰি কৰি দিয়ে, চন্দ্ৰমেঘী সূৰ্যমেঘী বিষজাৰু ফেকেজাৰু বা ব্যাধি জাৰু বাৰ চাৰি পঁষষ্ঠি জাৰিয়ৰ পৰা তই দেশবে ব্যাধি নাযাবি গুৰুৰ চক্ৰত পৰি মৰিবি, তই যে দেশত ব্যাধি নাযাবি মহাদেৱ পাৰ্বতী জোতাকাশ ভৰি মুচ পটুমিয়াই জোতাকাশ ভৰি মুচ এবাক হেলিয়া অন্য দিশে যাশ তেন্তে মহাদেৱ পাৰ্বতী মাথাকাশ। ই মায়ঙত আছে বিখ্যাত বেজ। প্ৰাচীন কালৰ পৰাই মায়ঙৰ যাদুক লৈ ৰহস্য এতিয়াও আঁতৰা নাই। মুখৰোচক কাহিনী আৰু লোক প্ৰবাদৰে ভৰপূৰ যাদুৰ দেশ মায়ং। এডাল হ'ল বেজে ব্যৱহাৰ কৰা লাখুটি, আমি তাকো সংগ্ৰহ কৰি আনিছোঁ বেজ কবিৰাজসকলৰ পৰা, বেতৰ লাখুটি। এই লাখুটিডালৰ বাবে অধীন আঁৰতো বহুত ৰহস্য আছে। এডাল বেতচালান মন্ত্ৰ, বেতচালান মন্ত্ৰত ব্যৱহাৰ কৰে, বেতচালান মন্ত্ৰটো আকৌ এতিয়াও ব্যৱহাৰ হয়, কিন্তু যেতিয়া গাঁৱৰ কাৰোবাৰ ঘৰত চুৰ হ'ব তেতিয়া আমাৰ মানুহ থানালৈ নাযায় তেতিয়া বেজৰ ওচৰলৈ যাব, বেতচালান মন্ত্ৰ মাৰি সেই বেতৰ যোগেদি মানে তোলা ৰাখি মানুহ এজনৰ সহায়ত সেই চোৰজনক ধৰিব বা চোৰে যিবোৰ সামগ্ৰী উদ্ধাৰ মানে চুৰ কৰিছিল সেইখিনি উদ্ধাৰ কৰে। ইয়াত আমি সংগ্ৰহ কৰি ৰাখিছোঁ যাদুকৰসকলে ব্যৱহাৰ কৰা যিবিলাক সামগ্ৰী, যাদুকৰসকলে আজিৰ তাৰিখতো যিকেইগৰাকী বেজ কবিৰাজ আছে তেওঁলোকৰ ঘৰত এনেকুৱা সামগ্ৰীবোৰ আছে, আৰু যি আমি সংগ্ৰহ কৰিছোঁ হেৰাই যোৱা বেজ কেইজনৰ ঘৰৰ পৰা। আৰু ইয়াত আপোনালোকে নামবোৰ দেখিলে ভয় লগা, আপোনাৰ চাব শাল ধোনাৰ পাত, সুৱগা, তেজপিয়াৰ মূৰ, কাছৰ নখ আৰু মূৰ, এতিয়া কল, পলৰীয়া, মাকৰি ঘিলা, আমি বুজিও নাপাওঁ, আমি মাকৰি ঘিলা কিছুমান কথা বুজিয়েই নাপাওঁ, বৰকয়া গছৰ গুটি, কাঠফুলা, তাৰপিছত শিঙি মাছৰ মূৰ, ফেটিসাপৰ বিগদাঁত, ফেটিসাপৰ ৰাজহাড়, তাৰপিছত আপোনাৰ কাছৰ চলঙৰ পৰা ফেটিসাপৰ মূৰ, তাৰ ঠিক তেনেধৰণৰ কথা, গৰুৰ কলিজা, তাৰপিছত আপোনাৰ ফেঁচাৰ মঙহ, তাৰপিছত আকৌ বৰবাদুলিৰ মঙহ, এই ধৰণৰ সামগ্ৰীবিলাক বেজ কবিৰাজসকলে ব্যৱহাৰ কৰে তেওঁলোকৰ যিবোৰ তন্ত্ৰ মন্ত্ৰৰ সাধনা, বনৌষধিটো ব্যৱহাৰ কৰে আৰু তন্ত্ৰ মন্ত্ৰৰ সাধনাবোৰ যিবিলাক অস্বাভাৱিক কাৰ্য ৰূপায়ণ কৰে তেওঁলোকে এইবোৰ সাধনা সেইবোৰ কামত তেওঁলোকে এইবোৰ ব্যৱহাৰ কৰে। মোৰ দেউতাই দেখিছে, এতিয়া মই কেনেকৈ ক'ম যে মোৰ দেউতাই ফাঁকি দিছে। ইয়াতে এখন কিতাপ আছে মায়ৰ ৰাজ্য মায়ঙৰ কাহিনী, এই দেউতাই লিখি থৈ যোৱা কিতাপ মায়াৰ ৰাজ্য মায়ঙৰ কাহিনীত ইয়াৰ ভিতৰচৰাত থকা দুটা কাহিনী মই আপোনালোকক ক'ব খুজিছোঁ। দেউতা পঢ়িছিল আৰ্য কলেজত, আৰ্য কলেজৰ পৰা বন্ধৰ দিনত তেওঁ ঘৰলৈ আহে, ঘৰলৈ আহি তেতিয়া দিনত খুব কম মানুহে পঢ়ে আৰু, ঘৰলৈ আহি বন্ধু এজনৰ লগত তেওঁ লক্ষী পূজাৰ সময়ত আহিছে, বন্ধু এজনৰ লগত তেওঁ বন্ধুজনে দোকান দিয়ে মানে আধাতে পঢ়া এৰি, বন্ধুজনৰ ঘৰত ৰাতি মানে একেলগে আছে, একেলগৰ বন্ধু আৰু কলেজৰ পৰা আহিছে যিহেতু একেলগে ৰাতি থাকিল, তাৰপিছত ৰাতি মাজৰাতি মানে দুৱাৰত খট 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 কৰি কিবা শব্দ শুনি আছে, দুইজন বন্ধুৱে তেতিয়া সাৰ পালে, সাৰ পাই কিহৰ শব্দ বহু সময় ধৰি সৰ, তাৰপিছত হাতত টৰ্চ আছিল, দা আছিল, দা আৰু টৰ্চ লৈ দোকানৰ যিটো জাপ জাপ বুলি কয় যে সেই জাপ মানে দুখিলা খুলি পেলাই যেতিয়া মাজৰাতি এনেকৈ আহে তেতিয়া দেখিছে যে দুটা হাঁহৰ কণী আকৌ দুৰন্ত গতিত ঘূৰি পেলাই উভতি গৈছে, গতিকে দুৰন্ত গতিত ঘূৰি উভতি গৈছে। এতিয়া সেইটো দেউতাই নিজ চকুৰে দেখা বুলি ইয়াত লিখিছে, এতিয়া আমি ভাবিব নোৱাৰোঁ যে সঁচা কথা লিখিছে নে মিছা কথা লিখিছে, কিন্তু দেউতাই কোৱা মতে সেই দুটা কণী কোনোবা বেজে আক্ৰমণ কৰিবৰ কাৰণে পঠাইছিল, কিন্তু আক্ৰমণ কৰিব এইকাৰণে নোৱাৰিলে দেউতাৰ সেই বন্ধুজন আছিল চোৰা বেজৰ নাতিয়েক, গতিকে চোৰা বেজসকলে সাধাৰণতে কি কৰে, তেওঁলোকৰ বংশ পৰিয়াল নাতি ভতিজা এইবোৰক গা বান্ধনি মন্ত্ৰেৰে জৰি দি থয়, গা বান্ধনি মন্ত্ৰ যাৰ তাত থাকে তেওঁক কোনেও বেলেগ বেজে আক্ৰমণ কৰিব নোৱাৰে, আৰু সাধাৰণতে সেইটো ভয় থাকে বেজবিলাকৰ, যিজন প্ৰভাৱশালী বেজ তেওঁক আক্ৰমণৰ প্ৰচেষ্টা বেলেগ বেজবিলাকে কৰি থাকে, গতিকে সেই বেজবিলাকে নিজৰ বংশ পৰিয়ালক বান্ধনি দি থয়, গতিকে মানে আক্ৰমণ কৰিব নোৱাৰিলে। ঠিক তেনেকুৱা আৰু এটা কাহিনী লিখিছে, কেনেকৈ আকাশৰ মাটি চাকি উৰি যায়
এতিয়া কেহটলৌ বেজ বুলি এজন বেজ আছিল আমাৰ তাতে বিখ্যাত বেজ মায়ঙত এটা সময়ত দেউতা পঢ়ি থকা জীৱনৰ কথা সেইটো বহু বেছি দিনৰ কথা নহয় মোৰ দেউতা মোৰ আগৰ জেনেৰেশ্যনটোহে গতিকে পঢ়ি থকা দিন আহিছে আমাৰ ইয়াতে খুব ডাঙৰকৈ মানে লক্ষ্মী পূজা হয় লক্ষ্মী পূজা হ'লে ভাওনা হয় সেই ভাওনাত গোটেই গাঁৱৰ মানুহ তাত ভাওনা চাবলৈ যায় গাঁৱত কোনেও দাং চাং নিদিয়ে দুৱাৰৰ যিটো দাং আৰু আজিকালি সেই ঘৰ হৈছে এইবোৰ তলা চলা মৰাৰ কোনো ছিষ্টেম নাই চুৰটো নকৰেই গোটেই গাঁৱৰ মানুহ যায় দেউতাও লক্ষ্মী পূজাত ভাওনা চাবলৈ গ'ল তাৰপিছত ভাওনাখন ভাল নলগাত নাটকখন ভাল নলগাত আধা ৰাতিয়ে ভাবিলে মই শুই থাকোঁগৈ বুলি শুই থাকোঁগৈ বুলি যেতিয়া আহে তেতিয়া গাঁৱততো মানুহ উদং কিন্তু এই কেহ তলৰ বেজজন তেওঁ নিজৰ চোতালত সম্পূৰ্ণৰূপে উলংগ হৈ চালনীত মাটি চাকি কেইটামান লৈ পেলাই ভৌ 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 ভৌকৈ আকাশলৈ চাই চাই মন্ত্ৰ মাতি আছে তাৰ বাটেদি যেতিয়া যায় দেউতা দেখা পালে নহয় তেওঁ ৰৈ গ'ল তেতিয়া তামোলৰ ঢকুৱাৰ বেৰ আছিল সেই বেৰৰ আঁৰত লুকাই পেলাই দেউতা ৰৈ গ'ল ৰৈ গৈ পেলাই কি কৰে চাই লওঁ তাৰপিছত 10-15 মিনিটমানৰ পিছত দেখিছে বহু সময় ধৰি মন্ত্ৰ পাঠ কৰি থকাৰ পিছত ভৌভুৱাই মাটি চাকিকেইটা আকাশলৈ উৰি গুচি গৈছে গতিকে এই ধৰণৰ কথাবিলাক মই নেদেখিলেও মোৰ ককাদেউতা মোৰ বৰদেউতা আৰু মোৰ দেউতা মোৰ মায়েও আনকি দেখিছে এসময়ত মায়ঙত নৰবলি প্ৰথাও প্ৰচলিত আছিল প্ৰবাদ অনুসৰি মায়ঙৰ কেঁচাইখাটি মন্দিৰত নৰবলি দিয়া হৈছিল কেঁচাইখাটি গোসাঁনীৰ সন্তুষ্টিৰ বাবে এহাল পুৰুষ আৰু মহিলাক একেলগে বলি দিয়া হৈছিল বুলিও এতিয়াও এক প্ৰবাদ প্ৰচলিত হৈ আছে মায়ঙত একদম আজি হাজাৰ বছৰ আগৰ পৰা ইয়াতে ল'ৰা এটা ছোৱালী এটা বলি দিয়ে পূজা কৰাৰ সময়ত হে যেতিয়া নেকি বলি দিয়ে সেই ল'ৰাটো বা সেই ছোৱালীজনী ক'ৰ পৰা আহে তাৰমানে কোনেও ক'ব নোৱাৰে হে তাৰপাছতে বলি বিধান হয় আৰু তাৰ নিয়ম নীতি বহুত আছিলে যেনে ৰঙা কাপোৰ কানি পিন্ধি যাব নোৱাৰে জোতা চেণ্ডেল পিন্ধি যাব নোৱাৰে বা অন্যান্য বস্তু ব্যৱহাৰ কৰি যাব নোৱাৰে ব্যৱহাৰ কৰি গ'লে এই থানৰ কিছু লেঠা লাগে শুনিলে আচৰিত লগা মানুহক বাঘলৈ ৰূপান্তৰিত কৰা সাপে খুটিলে বেজালিৰে মানুহক সুস্থ কৰি তোলা আদি বহু কাহিনী আছে মায়ঙৰ যাদৱ মন্ত্ৰৰে চকুৰ সন্মুখতে জীৱন্ত মানুহক অদৃশ্য কৰি দিয়াৰ ঘটনাও এসময়ত সংঘটিত হৈছিল মায়ঙত এগৰাকী হ'ল লাষ্ট আমাৰ মায়ঙৰ আটাইতকৈ শেষৰ গৰাকী বেজ যিয়ে অদৃশ্য হ'ব পৰা মন্ত্ৰ জানিছিল অদৃশ্য লোকী মন্ত্ৰ লোকী মন্ত্ৰ এখেতেই শেষগৰাকী এখেতৰ আগত লক্ষ্মী বেজ বুলি আৰু এজন বেজ আছিল যেতিয়া সেইটো 1992 চনৰ কথা 1992 চনত আমি তেতিয়া একেবাৰে সৰু এল পি স্কুলত পঢ়িছোঁনে নাই মনত নাই কিন্তু লোকনাথ মিশ্ৰ আছিল অসমৰ ৰাজ্যপাল লোকনাথ মিশ্ৰ অসমৰ ৰাজ্যপাল তেওঁ আছিল তান্ত্ৰিক গতিকে তেওঁ মায়ং জানে মায়ংখন তন্ত্ৰ মন্ত্ৰৰ কাৰণে বিখ্যাত তেওঁ সন্ধানত আহি গ'ল লোকনাথ মিশ্ৰ মায়ঙত আহি দেখিলে লক্ষ্মীবেজক উঠাই লৈ গুচি গ'ল তেওঁ ৰাজভৱনলৈ এইটো সঁচা কাহিনী দেখা মানুহ এতিয়াও আছে আৰু লক্ষ্মীবেজে যিহেতু অসমীয়াহে জানে হিন্দী নাজানে গতিকে মায়ং হায়াৰ ছেকেণ্ডেৰী দুগৰাকী শিক্ষক দুভাষী হিচাপে কাম কৰিবলৈ তেওঁৰ লগত গৈছিল গতিকে ৰাজভৱনত নি পেলাই লক্ষ্মীবেজে ক'লে যে আপুনি মায়ঙৰটো আটাইতকৈ বিখ্যাত বেজ বুলি মই জানিলোঁ ময়ো তন্ত্ৰ মন্ত্ৰ জানো মোক এতিয়া দেখাওক আপুনি কি আপুনি কেনেকৈ কেনেকুৱা ধৰণৰ মন্ত্ৰ জানে কি তন্ত্ৰ আপুনি জানে তেতিয়া লক্ষ্মীবেজে কৰিলে কি মুহূৰ্তৰ ভিতৰতে তেওঁ যি ঠাইত বহি আছিল সেই ঠাইতে অদৃশ্য হৈ গ'ল তেওঁ অদৃশ্য হোৱাৰ পিছত 5-6 মিনিট মানে ইফালে সিফালে ৰুমটোত চাইছে কোনো মানুহ নাই লক্ষ্মীবেজটো নাই তেওঁ ৰাজ্যপালে সুধিবলৈ বাধ্য হ'ল যে গুৰুদেউ আপুনি ক'ত আছে কওক মই আপোনাক স্বীকাৰ কৰিছোঁ যে আপুনি সঁচাকৈ এজন ভাল তান্ত্ৰিক ক'ত আছে কওক তেতিয়া এই ৰাজ্যপাল বহি থকাৰ পিছফালে মাত দিছে যে ছাৰ মই ইয়াতে আছোঁ তেওঁ অসমীয়াতে কৈছে আৰু আমাৰ লগত যোৱাকেইজনে ভাঙি দিছে ছাৰ মই ইয়াতে আছোঁ তেওঁ মানে লোকনাথ মিশ্ৰই ঘূৰি পেলাই চাইছে কিন্তু পিছফালেও তেওঁ মানুহজন নাই তাৰপিছত তেতিয়া ক'লে যে আপুনি এতিয়া দৃশ্যমান হওক তাৰপিছত কিছু সময়ৰ পিছত তেওঁ আকৌ আগৰ জেগাতে ওলাই গৈছে গতিকে এইবোৰ বেছি দিনৰ কাহিনী নহয় গতিকে সেইবোৰ কথা এতিয়াও আমি আমাৰ ল'ৰা ছোৱালীবোৰে নতুন প্ৰজন্মই সাধু কথা হিচাপত শুনিছে কিন্তু আজিৰ তাৰিখত সেইবোৰ সাধনা মায়ঙত নাই আমি মন্ত্ৰপুথিবিলাকহে পাইছোঁ অতীতৰ বুকুতে যিহেতু বৰ্তমান আমি এই সংগ্ৰহালয়টো আমি স্থাপন কৰিবলৈ চেষ্টা কৰিছোঁ এইটোত চাপ আপোনালোকক আকৌ এবাৰ দেখাইছোঁ এইটো পিঠিত কাঁহি লগা তিলক হাজৰিকা এখেত এতিয়াও আছে তেখেত ষ্টেক বাইট ট্ৰিটমেণ্টৰ কাৰণে আচলতে বিখ্যাত পৰবিশজৰা মন্ত্ৰৰ কেইবাটাও পদ্ধতি আছে মানে 7টা ষ্টেপ আছে 7টা ষ্টেপত প্ৰথম তেওঁ প্ৰথম ষ্টেপটো ব্যৱহাৰ কৰি যদি ফেইল হয় দ্বিতীয় ষ্টেপটোলৈ যায় তৃতীয় ষ্টেপটোলৈ যায় এনেকৈ গৈ থাকে একেবাৰে সপ্তমটো ষ্টেপটো এটা সাংঘাতিক ভয়ানক কাৰবাৰ এটা কৰে তেওঁ যেতিয়া তেওঁ তাৰমানে বচাব পৰা নাই সপ্তম ষ্টেপটোত মানে তেওঁ
সেই ৰোগীজনক শ্মশানলৈ লৈ গুচি যাব। শ্মশানত মানে মানে এনেকৈ চাদৰ বা হেৰি এনেকৈ ঘেৰি ল'ব, ঘেৰি গোটেই বে দিন দিন ৰাত একাকাৰ কৰি, দিন ৰাত একাকাৰ কৰি তাত তাৰমানে শিৱক আৰু পাৰ্বতীক অভিশাপ দি দি বৈৰালী মন্ত্ৰ বুলি কয়, সেইটো বৈৰালী মন্ত্ৰ মানে খুব কৰুণ সুৰত গায়, কৰুণ সুৰত মানে শিৱ পাৰ্বতীক অভিশাপ দি দি মানে সেই মন্ত্ৰটো মানে তাত শ্মশানত কৰে। মানুহ কেনেকৈ বাঘলৈ ৰূপান্তৰ কৰে, মানুহ বাঘলৈ ৰূপান্তৰ কৰিবলৈ মাজনিশা কলপাত কলপাত এখনত সম্পূৰ্ণ সেন্দুৰ আৰু মিঠাতেল ঘঁহি লৈ মানুহজনক সম্পূৰ্ণৰূপে উলংগ কৰি বাঘৰ ট্ৰেন্সফৰ্ম মন্ত্ৰটো মাতি এনেকৈ লুটিয়াই লুটিয়াই মানে ৰোল কৰি দিয়ে, ৰোল কৰি এনেকৈ চলাই দিয়ে আৰু তেওঁ বাঘলৈ ৰূপান্তৰ হৈ যায়। কিন্তু এটা টাইম বান্ধি লয় আগতীয়াকৈ যে এসপ্তাহৰ কাৰণেহে তেওঁক বাঘলৈ ৰূপান্তৰ কৰিছে, এসপ্তাহৰ পিছত তেওঁ আকৌ বেক কৰিব, বেক কৰি তেওঁ নিজৰ যিখন ঘৰ সেই ঘৰখনৰ চাৰিওফালে বাঘটো ঘূৰি থাকিব, ঘূৰি থাকিব। আৰু তেওঁ পিন্ধা যিযোৰ কাপোৰ, সেই পিন্ধা কাপোৰযোৰ সেইদিনাখন যিদিনাখন মানে ঘূৰিব বুলি জানিব আগতীয়াকৈ, সেইটো মানে আইডেণ্টিফাই কৰা থাকে, মাৰ্ক কৰা থাকে বেজৰ বেজে, সেইদিনা তেওঁ ঘৰৰ পৰিয়ালৰ সকলো মানুহ ঘৰৰ চালৰ ওপৰত উঠি থাকিব তেওঁ কাপোৰযোৰ লৈ। আৰু বেগটো যেতিয়া এনেকৈ বাঘটো যেতিয়া এনেকৈ ঘূৰি থাকিব, সেই তেওঁ পিন্ধা কাপোৰযোৰ বাঘৰ গাত পেলাই দিব পাৰিব লাগিব। পেলাই দিয়াৰ লগে লগে তেওঁ মানুহলৈ ৰূপান্তৰ হ'ব। যদিহে কিবা কাৰণত বিফল হয়, পেলাই দিলে কিন্তু বাঘৰ গাত নপৰিল, তেনেহ'লে গুজৰি গুমৰি তেওঁ আকৌ বনলৈ গুচি যাব। গতিকে চিৰদিনৰ কাৰণে গুচি যাব, আৰু তেওঁ ঘূৰাই আনিব নোৱাৰে, মানুহৰ ৰূপ আৰু দিব নোৱাৰে। আৰু আহোম সাম্ৰাজ্যৰ দিনৰ পৰাই মায়ঙক লৈ আছে বহুত জনশ্ৰুতি। মায়ঙৰ কলা যাদুৰ কথা উল্লেখ আছে প্ৰাচীন কেইবাখনো গ্ৰন্থত। কেৱল জৰা ফুকাই নহয়, প্ৰাকৃতিক চিকিৎসাৰ বাবেও মায়ঙৰ আছে নাম। এতিয়াও মায়ঙৰ নতুন প্ৰজন্মই উত্তৰ পুৰুষৰ ইতিহাসক লৈ গৌৰৱ কৰে। জনা নজনা কথাৰ মাজতে মায়ঙৰ ইতিহাসত এভুমুকি মাৰিবলৈ আমি চেষ্টা চলাইছিলোঁ। বিশ্বাস আৰু প্ৰবাদ, যুক্তি আৰু বিজ্ঞানৰ মাজেৰে মায়ঙৰ প্ৰকৃত ছবিখন দাঙি ধৰাৰ আমাৰ এক প্ৰয়াস। ক্ৰমাৎ হেৰাই যাবলৈ ধৰা মায়ঙৰ বনৌষধিৰ চিকিৎসাবিদ্যা বিজ্ঞানসন্মত গৱেষণাৰ পোষকতা কৰে মায়ঙৰ যুৱ প্ৰজন্মই।